বহুদিন হল ব্লগ দিয়া নাই, কাৰণ ব্লগ দিয়া নাই, কাৰণ ব্লগ দিলেও মানে কি হয় মানে কিছুমান এডিট আগ্ৰহ হৈ যায়, তো মই কৰিব পাৰোঁ কেতিয়াবা, এডিট কৰা নহয় কিছুমান ফুটেজ, কেতিয়াবা মোবাইলৰ গেলাৰীৰ পৰা ডিলিট হৈ যায়, তো মই কিছুমান ফুটেজ ৰাখিব বিচাৰোঁ কিন্তু ডিলিট হৈ যায়। কিন্তু আকৌ আজি এটা মানে বহুদিন আপোনালোকে চাগে জি থ্ৰী চেনেলটো বহুতে চিনি পায়, মানে মেক্সিমাম ভিডিঅ' সিহঁতৰ মই চাই বহুত ভাল পাওঁ, আৰু সিহঁতৰ ভিডিঅ'বিলাক মানে বহুত কমেডি, হয়তো আপোনালোকে সকলোৱে চিনি পায় জি থ্ৰী অসমৰ সকলোতকৈ একদম ফেমাছ কমেডি চেনেল বুলিয়ে ক'ব পাৰি। তো সিহঁতে মোক ইয়াৰ আগৰবাৰো এটা শ্বুট কৰিছিলোঁ সিহঁতৰ লগত, আপোনালোকে চাইছে চাগে। তো আজি আকৌ সিহঁতে এখন মাতিছে, তো আমি আছোঁ এতিয়া ছিক্স মাইলৰ একদম অভাৰব্ৰিজৰ একদম অভাৰব্ৰিজৰ একদম পূৰা ছাইডতে আছোঁ আপোনাৰ ডমিনোছৰ ওপৰত, ডমিনোছৰ ওপৰত। তো ইয়াতে শ্বুট চলি আছে, তো ব্লকচোন ভিতৰত কোন কোন আছে মই আপোনালোকক দেখাওঁ। তো এক্টিং চলি আছে, তো লেটছ গ' ভিতৰত শ্বুটিং চলি আছে, তো অলৰেডি সময়তে আছে। তো এটা ব্লকচোন লেটছ গ' তো এয়া চাওক ধুনীয়া লোকেশ্যন, লোকেশ্যনছ ধুনীয়া। তো এয়া এক্টিং চলি আছে, তো এয়া হয় কেনেকুৱা বঢ়িয়া একদম জি থ্ৰীৰ লগত যেতিয়া কৰো একদম পুৰা পাৰফেক্ট, আৰু যেতিয়া জভেটোৰ নিচিনা মানুহ থাকে তেতিয়াতো আৰু চলি আছে একটিং, ইয়াতে চলি আছে আৰু যোনখন ৰেষ্টুৰেণ্ট বহুত ধুনীয়া হয়, আপোনালোকে একদম চাওক, বহুত ধুনীয়া একদম পাৰফেক্ট লোকেশ্যন হয় আপোনাৰ ছয় মাইলৰ ডমিনোছৰ ওপৰতে হয়, বহুত ধুনীয়াকৈ পাৰ্টি চাৰ্টি ইভেণ্ট কৰি মই দেখাই দিম আৰু ভালেখিনি বস্তু। আমি মই ফাৰ্ষ্ট টাইম এতিয়া আহিছোঁ, ইয়াতে অহা নাছিলে কিন্তু বহুত ভাল লোকেশ্যনত আছে, আৰু আপোনাৰ পাৰ্টি চাৰ্টি ইয়াতে বাৰ্থডে পাৰ্টি কৰিব পাৰোঁ। তো ফাইনালি তো এটা আমাৰ যোনটা সেলিব্ৰিটি হয়, সেলিব্ৰিটি বয়, যিটো মেইন তো এ আমাৰ লগত আছে রোহিত ভাই। রোহিত ভাই কেনেকুৱা কেনেকুৱা বহুত বঢ়িয়া লাগিল, ভাল এক্টিং কৰিলে রোহিত ভাই, ইহঁতৰ লগত ঠিকই আছে, যে এক্টিং কৰিব ঠিকই আছে, ভাল কৰিছে, ভিডিও চাব ট্ৰাই কৰিছো, আমাৰ এংগ্ৰি ইয়াং মেনৰ লুক দিছে, এংগ্ৰি ইয়াং মেনৰ লুকটো দিব ট্ৰাই কৰিছো, এতে ইয়াতে ট্ৰাই কৰাইছে, মই ট্ৰাই কৰিছো আৰু মোৰ একদম থেংক ইউ সো মাচ ভাই, থেংক ইউ সো মাচ, বহুত জলদি ভিডিও লগ পাম। তো সময় বহি আছে, ফোনত পুরা বিজি, তো তার লগত অলপমান কথা পাতি, তো আপনার দেখা আছে আপনার নেক্সট। আমাৰ পুৰা ভাল এক্টিং মানুহ ইয়াৰ লগত আছে, তো এতিয়া আমি ডমিনেশ্বৰ ওপৰত শ্বুট কৰি আছিলোঁ, তো এতিয়া ইয়াৰ পৰা ওলাম, তো ইয়াৰ পৰা আমি ক'ত যাম এতিয়া, যাম তো ফাইনেলি আমি এতিয়া আপোনাৰ অলপমান বাহিৰলৈ আহিলোঁ, তো ইয়াতক চাওকচোন ইমান হাৰ্ড ৱৰ্ক কৰি আছে বেচাৰতে, চাওক এই ৰাস্তাৰ মাজত ইমান ৰ'দত সিহঁতে শ্বুট কৰি আছে, একদম মানে সঁচাকৈ বহুত ভাল লাগে এনেকৈ শ্বুট কৰে, একদম বহুত কষ্ট কৰে এনেকৈ ভিউবিলাক পালে সিহঁতে, আৰু
তার রেজাল্ট পালেও ভাল লাগে দেখো তো ইহতে এটা রাস্তা মধ্যে শুট করে আছে তো আমি ইয়াতে খাবো আইছো তো ইয়া তো খাই ফেলে তো ইয়া তো আর যেতে বেলেগ জায়গাটা গোষ্ঠী আছে চাও মই যাব পারো না কারণ এটা আমার ক্লাসও আছে জিমত তো ইয়াৰ পৰা ওলাই দিম বুলি ভাবিছোঁ যদি যাব লাগে তাহলে যাম এনেকে লগ পাম আকৌ ফাইনেলি আমি এটা লাঞ্চ করে আসি তো টিমবিলাক আছে সবে শুট করিম শুট করে এটা লাঞ্চটো করে আসো তো চাও তো ইয়া তো ফাইনেলি মই আপোনাৰ শ্বুটিঙৰ পৰা আহি পালোঁ আৰু শ্বুটিঙৰ পৰা আহি আপোনাৰ মানে জাষ্ট আৰু যিহেতু মই এটা নতুন জিমত এতিয়া সোমাইছোঁ আৰু আপোনাৰ তো এতিয়া আৰু আকৌ জিমত এতিয়া আপোনাৰ ট্ৰেইনাৰৰ এটা ষ্টাৰ্ট হ'ব অকণমান পিছত ক্লাইণ্টবিলাক আহিব তো মই তাৰ আগতে আহি পালোঁ তো এতিয়া মই যাই আছোঁ আমাৰ নতুন জিমটোলৈ কাৰণ নতুন জিমটোতো আপোনালোকে দেখা হোৱা নাছিল প্ৰথম এবাৰ দেখালোঁ আকৌ আজি এবাৰ দেখাইছোঁ তো বলক ইয়া তো ফাইনেলি তো ইয়াত লিখা আছে হাল্ক নেশ্যন তো ইয়া আপোনালোকে দেখিছে তো মই এতিয়া এণ্ট্ৰি কৰি আছোঁ আপোনালোকৰ ভিতৰলৈ এণ্ট্ৰি কৰাই আছোঁ তো লেটছ গ' তো এয়া এন্ট্রি করিয়ে তো আমার রিসেপশনিস্ট আছে কেন কম ম্যাম হ্যালো হ্যালো ওয়েলকাম টু হাল্ক নেশন ওকে ইউ উইল বি রিয়েলি হ্যাপি যদি আপনা লোকে আমার জিমত আহে এবার সাই এবার টোর করে আমার ইয়াতে গাইড আছে এন্ড এভরি ফ্যাসিলিটি ইজ আপনার গুটি মেশিনস ইকুইপমেন্টস আপনার সব সেকশনস বুর ডিভাইডেডলি আছে আপনিও নিজে ইয়াতে আহি কমফর্টেবল হবো এন্ড স্পেস টু বুক বহুত মানে আমার বল লাইক ইটস ভেরি স্পেশিয়াস এন্ড ইউ উইল ফিল ভেরি হ্যাপি এন্ড ওয়েলকাম ওকে ওকে মই আপোনালোকক স্পেচটো এতিয়া দেখাই দিম আৰু আপোনালোকে চাওক আৰু এতিয়া যিহেতু ক্লাইণ্ট আহিব অলপ পিছত তো ক্লাইণ্ট আহিলে তো মই বেছি ব্লগ কৰিব নোৱাৰিম তো ট্ৰেইনিঙত লাগিব লাগিব তো এতিয়া মই দেখোন তাই বহুত ধুনীয়াকৈ বুজাই দিলে তো আপোনালোকে তো যদি ইণ্টাৰেষ্টেড হয় তেনে মই তলত ডেছক্ৰিপশ্যন নাম্বাৰ দি দিম তো আপোনালোকে আহিব তো এয়া জিমটো ফাইনেলি তো এয়া মেচিনছবোৰ এইবিলাক অলৰেডি মানে আহি গৈছে তো ফাইনেলি মেচিনছবিলাক আহি গৈছে তো এয়া তো এতিয়া অকণমান পিছত যিহেতু জিম এটা জাষ্ট খুলিছোঁ তো আপোনাৰ এতিয়া আৰু আহিব তো ময়ো এক্সাৰচাইজ কৰিম এতিয়া কাৰণ ক্লাইণ্ট অহাৰ আগতে অলপমান নিজৰ এক্সাৰচাইজো কৰি লওঁ তাৰপিছতো টাইম নাপাওঁৱে হেল্ল' তো তই ট্ৰেইনাৰ ভাই তই আমাৰ লগতে একেলগে এক্সাৰচাইজো কৰে লগতে ভাল ভাল ট্ৰেইনিং কৰে তো আহিলে দেখা পাব ইয়াব তো আৰু আছে দাদা এজন দাদাজনে কিবা এটা কাম কৰি আছে তো আৰু নেক্সট ছেকশ্যনততো আপোনাক দেখাই আছোঁ তো বলক তো ইয়াত চাওক ৱেইট ছেকশ্যনটো গোটেইখিনি আছে আপোনাৰ অলৰেডি তো এইখিনি আছে ৱেইট ছেকশ্যন ভালেখিনি ৱেইট আছে আপোনাৰ 40 কিলোলৈকে ইয়াতে অলমষ্ট গোটেইখিনি ৱেইট আছে আৰু আনিব ৱেইট মানে শুনামতে তো ইয়াতে আনিলে তো আৰু ভালে হয় তো অলৰেডি গোটে আছে আৰু মেইন থিং হ'ল আপোনালোকৰ চেষ্টত আপোনাৰ প্লেট বেঞ্চ প্ৰেছ আৰু ইনক্লাইনটো ইয়াতে আছে ফিক্স আছে অলৰেডি তো এইটো বহুত ভাল হয় আমাৰ তো যিহেতু অলিম্পিয়া বাৰ হয় অলিম্পিয়া বাৰটো মোৰ বিৰাট পচন্দ হয় তো আপোনালোকৰ সকলোৰে ফেভাৰেট অলিম্পিয়া বাৰটো তো অলিম্পিয়া বাৰটো তো অলপ পিছত মই এতিয়া এক্সাৰচাইজ কৰিম অকণমান তো আপোনালোকক দেখাই আছোঁ তো মই নিজৰ এক্সাৰচাইজো কৰিম তো এনেকৈ তো এতিয়া মই ইয়াতে অলপমান এক্সাৰচাইজ কৰোঁ সেইখিনি প্লেছ আপোনালোকক দেখাই আছোঁ তো চাওক আৰু চিনেমেটিক শ্বৰ্ট পালে মই অকণমান ইয়াৰ পৰা লওঁ তো অফাৰটো চলি আছিলে সেই অফাৰটো মই আপোনালোকক পোৱা নাছিলে তো ভাবিলোঁ আমাৰ যোনটো আমাৰ প্ৰিয়ংকা ৰিচেপশ্যনিষ্ট তেওঁ এতিয়া মই তেওঁক অফাৰটো সুধিম তো আপোনালোকে আহক তাই মোৰ লগত আছে তো প্ৰিয়ংকা তুমি অফাৰটো কৈ দিয়া জিম অপেনিং হওয়ার আর এটা আপনার 50% ডিসকাউন্ট চলি আছে আর এন্ড দ্যাট টু 400 মেম্বার্স তো এটা মানে অলরেডি 50 মেম্বার্সকে উপর হয়ে গেছে ইয়াত আমি আরও বহাইছো বহাই মিলে এটা স্টিল 50 মেম্বার্সর কারণে আমি আরও এক্সটেন্ড করে সো প্লিজ ডোন্ট মিস আর অপরচুনিটি যদি আপনাদেরকে যদি সব গাইড করে বা আপনাদের যদি ট্রেনার লাগে পার্সোনাল ট্রেনিংয়ের কারণে আপনাদেরকে মিলে সাজেস্ট করবো পারে আপনাদের আইডিয়া আপোনাৰ মিছ গাইড নকৰে সেইখিনি মই আপোনাক এছিয়'ৰেঞ্চ দিব পাৰোঁ আমাৰ ট্ৰেইনাৰ
গোটেইকেইটা ওয়েল ট্রেইনড হয়। আৰু ফর এনি ইনফরমেশন ডু ভিজিট হাগ নেশন, আপনার জয়ানগর অপোজিট আপনার জগন্নাথ মন্দির, লাইক জগন্নাথ মন্দিরের অপোজিটতে আপনার সেকেন্ড ফ্লোর আহিব। আপনি আহি কিনে চেক আউট করব পারে। আর আপনার গোটেই Okay.